বন ঔষধৰ জৰিয়তে দাঁতৰ চিকিৎসা প্ৰদান নগাঁৱৰ জুনমণি দাসৰ কথাকে আছে নখ চোকা চকুৰ কুটা আৰু দাঁতৰ বিষ মানুহৰ বাবে এক অসহ্যকৰ বেদনা যিসকলে এবাৰ এই ৰোগকেইটাত ভুগিছে সেইসকল লোকে দ্বিতীয়বাৰ এই ৰোগত আৰু ভুগিব নিবিচাৰে বিজ্ঞান চিকিৎসাৰ বলত দন্ত চিকিৎসকসকলে কটা চিঙা বেজী প্ৰয়োগ কৰি অথবা বিষাই থকা দাঁতটো উঠাই দি যন্ত্ৰণাময় দাঁতৰ বিষৰ পৰা ৰোগীজনক মুক্ত কৰিব বিচাৰে কিন্তু নগাঁও চহৰৰ সমীপৰ হোজগাঁৱৰ স্থায়ী বাসিন্দা পেচাত এগৰাকী কাঠমিস্ত্ৰী হিচাপে ৰাইজৰ মাজত পৰিচিত জুনমণি দাসে কোনো ধৰণৰ কেমিকেল প্ৰয়োগ নকৰাকৈ আৰু দাঁত নুঠুৱাকৈ বনজাতীয় ঔষধ সংমিশ্ৰণৰ দ্বাৰা ঘৰতে নিৰ্মিত দাঁত শক্তি দাঁত মঞ্জন নামৰ এটি টুথপেষ্টৰ জৰিয়তে বহুদিন ধৰি ভুগি থকা দাঁতৰ বিষ পোকে খোৱা দাঁতৰ হিৰহিৰণি আদি ৰোগত ভুগি অহা স্থানীয় লোকসকলৰ লগতে অসমৰ ভিন্ন প্ৰান্তৰ পৰা অহা ভুক্তভোগী ৰোগীসকলে ঘৰতে প্ৰস্তুত কৰি উলিওৱা টুথপেষ্ট ব্যৱহাৰ কৰি সুফল লাভ কৰিবলৈ সক্ষম হৈছে বিশেষকৈ কণ কণ শিশুসকলেও এই টুথপেষ্ট ব্যৱহাৰ কৰি অতি সোনকালে আৰোগ্য লাভ কৰিছে বুলি দাসে জানিবলৈ দিয়ে মোৰ নাম শ্ৰী জুনমণি দাস মই অসমবাসীক ছ'চিয়েল মিডিয়াৰ যোগেদি এটা গুৰুত্বপূৰ্ণ বিষয় জনাব বিচাৰোঁ যে দাঁত পোকে খোৱা দাঁত বিষ হৈ থকা দাঁত শিৰশিৰণি দাঁতৰ কি যান্ত্ৰণা বৌন ঔষধিৰ দাঁত শক্তি দাঁত মঞ্জন নতুন ৰূপত প্ৰস্তুত কৰিছোঁ কোনো ধৰণৰ যে অসুবিধাৰ সন্মুখীন নহয় 4-5 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ পৰা ধৰি বয়সৰ সীমা নোহোৱা সকলো মানুহক মই ঠিক কৰি আহিছোঁ দাঁতৰ কি যান্ত্ৰণা এই যান্ত্ৰণাৰ পৰা মুক্ত পাবলৈ সকলোৱে যেন মোক যোগাযোগ কৰে মোৰ এনেকুৱা দাঁতৰ বিষ আছিলে মই ঔষধটো মই ব্যৱহাৰ কৰি আছোঁ মই প্ৰমাণ পাইছোঁ মই কিবা এটা ভাল পাইছোঁ মই প্ৰায় 2 বছৰমান ভুগি আছিলোঁ মই এতিয়া 1 সপ্তাহমান হ'ল মই 1 সপ্তাহতে মই ট্ৰিটমেণ্টটো ভাল পাইছোঁ মই এতিয়া যিদিনাৰ পৰা মই ব্যৱহাৰ কৰি আছোঁ তেতিয়াৰ পৰাই মই ভাল পাইছোঁ উল্লেখ যে যদি কোনো হতাশয় লোকে বহুত দিন ধৰি এনেধৰণৰ দাঁতৰ সমস্যাত ভুগি আছে তেনেহ'লে 9678945059 নম্বৰত যোগাযোগ কৰিবলৈ জুনমণি দাসে আহ্বান জনাইছে মোৰ যোগাযোগৰ নাম্বাৰ হ'ল 9678945059 আৰু এটা নম্বৰ আছে 9101573247 জুনমণি দাসৰ পৰা মেডিচিন লওঁতে ভাল পাইছোঁ ডাক্তৰকো দেখুৱালোঁ ভাল নাপালোঁ এতিয়া ছাৰৰ মেডিচিনটো মই মানে প্ৰমাণ পাইছোঁ ভাল পাইছোঁ কম সময়ত মানে ব্যৱহাৰ কৰি ভাল পাইছোঁ